তাত ৰাজনীতি হ'বলগীয়া একো কথা নাই নামাজ পঢ়াত বা নামাজত যাওক সেইটো ব্যক্তিগত বিষয় তাত আমি একো নামাতোঁ কিন্তু সেই একেজন ব্যক্তিয়ে যেতিয়া গৌৰৱ গগৈয়ে নামাজ পঢ়িলে আমাৰ আপত্তি নাই কিন্তু ৰাম মন্দিৰ যেতিয়া প্ৰাণ প্ৰতিষ্ঠা হৈছিল সেই সময়ত তেওঁ নগাঁৱত ধৰ্ণা দি আছিল ভূপেন বৰাই কৃষ্ণক লাভ জেহাদী বুলি কয় গতিকে মোৰ কথা এইটোৱেই যে আপুনি মুছলমানক ভাল পাওক আমাৰ আপত্তি কৰিবলগীয়া নাই কিন্তু হিন্দুক অৱহেলা নকৰিব ৰাম বেয়া কৃষ্ণ বেয়া কৃষ্ণ লাভ জেহাদী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাত নাযাওঁ আৰু নামাজত যাম তেতিয়া মানুহে দুখ পায় বৰদিনতো যাওক নামাজতো যাওক পূজা বিহু সকলোতে যাওক কথা ইমানেই চাওক যোৰহাটৰ লগত তেওঁৰ কোনো সম্পৰ্কই নাই তেওঁৰ কলিয়াবৰ নগাঁৱতে ইলেকশ্যন উঠিছিলে আৰু ইলেকশ্যনৰ পিছতো তেওঁ যোৰহাটৰ লগত কোনো সম্পৰ্কই নাথাকে তেওঁতো তেওঁৰ আপোনালোকে লক্ষ্য কৰিব যে সংসদ হিচাপে তেওঁ ইচ্ছা কৰিলে তেওঁৰটো অৰিজিনেল ঘৰ যোৰহাটত তৰুণ গগৈ ডাঙৰীয়াৰো ঘৰ আছিল যোৰহাটত যোৰহাটৰ বহুত সমস্যা সংসদত তেওঁ যোৱা দহ বছৰ ক'ব পাৰিলেহেঁতেন আজি মই গুৱাহাটীত বিধায়ক মইতো ডিব্ৰুগড়ৰ কথা কোৱাত মোৰ আপত্তি নাই তেওঁতো এষাৰ কথাও কোৱা নাই কাজিৰঙাত গড় হত্যা যেতিয়া হয় তেওঁ সদায় ৰকিবুল হুছেইনকে সমৰ্থন কৰে কেতিয়াবা গৌৰৱ গগৈয়ে কাজিৰঙাৰ গড় হত্যাৰ কাৰণে ৰকিবুল হুছেইনৰ বিৰুদ্ধে কথা কোৱা আপোনালোকে শুনিছিল নেকি তাততো কেতিয়াও শুনা নাই আৰু এতিয়াও যোৰহাটত তেওঁৰ গোটেই ইলেকশ্যন কেম্পেইন আজিও ৰাতিপুৱা টকা ধৰাৰ পৰিছে হোজাইৰ পৰা এজন চাহাবুদিন বুলি ব্যক্তিয়ে টকা লৈ আহোঁতে ৰাতিপুৱা যোৰহাটত টকা ধৰাত পৰিছে এতিয়াও যোৰহাট কলিয়াবৰ নগাঁৱৰ সন্দেহ যোৰহাটৰ ইলেকশ্যনত কলিয়াবৰ নগাঁৱৰ ব্যক্তিসকলে আহি ঘূৰা পকা কৰি আছে গতিকে এই কথাটো আৰু যি যিবিলাক মানুহ আহিছে লিষ্টখন মই জানো এইবিলাক কৈ লাভ নাই আৰু সেইকাৰণে মই ইমান ব্যক্তি মানে ইমান ভিতৰত যাব খোজা নাই ন বহুত বৃদ্ধি পোৱা নাই সদায় যিমান পায় সিমানেই পাইছে অসমততো জনসংখ্যা কমিছেহে গতিকে সদায় যিটো এটা ৰেচিঅ'ত ওঠৰ বছৰৰ পৰা বাইছ বছৰৰ ভিতৰত আহে তেওঁলোকে ভোট দিব আৰু ফূৰ্তিত ভোট দিব মোদীক দিব মামাক দিব